অকল স্বাগতম জনাইছোঁ আপোনালোকৰ ইউটিউব চেনেললৈ আজি যিহেতু ডিচেম্বৰ আৰু আজিৰ পৰা গ্ৰেড থ্ৰীৰ যি হাই ছেকেণ্ডেৰী লেভেলৰ পৰীক্ষা আছে পোন্ধৰ ছেপ্তেম্বৰত আজিৰ পৰা এডমিট ডাউনলোড হোৱাৰ ডেট আছিলে আৰু ইতিমধ্যে এডমিটৰ ৱেবছাইট ৰিলিজ কৰি দিয়া হৈছে চি ইটি চেল ডট ইনত আপোনালোকে যাব পাৰে বা আপোনালোকে আছাম ডট গভ ডট ইন বা ছেবা যিটো ৱেবছাইট আছে তাৰপৰাও আপোনালোকে গৈ ৰিডাইৰেক্ট হৈ যাব পাৰে ছ' এই ৱেবচাইটকেইটাৰ পৰা গৈ আপোনালোকে যেতিয়া লেণ্ডিং পেজত পাবগৈ তাত এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ড আপোনালোকে ফিল কৰি লগ ইন কৰিব লাগিব আৰু লগ ই কৰাৰ পিছত আপোনালোকে এডমিটখন ডাউনলোড কৰিব পাৰিব চ' এডমিটখন আপোনালোকে যেতিয়া পাব সেই এডমিটখন আপোনালোকে এডমিটখন যেতিয়া ল'ব এই এডমিটখনত বহুতো ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন আছে আৰু আপোনালোকৰ যি পৰীক্ষাৰ চেণ্টাৰ এই পৰীক্ষাৰ চেণ্টাৰ গোটেইখিনি তাতে উল্লেখ কৰা যিহেতু আছে চ' সেইখিনি ভালদৰে আপোনালোকে চাই ল'ব যে এক্সাম চেণ্টাৰটো আপোনালোকৰ ক'ত পৰিছে আৰু বহুতো ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন আছে চ' এবাৰ গোটেই ডিটেইলছখিনি আমি চাই লওঁ আহোঁ ছ' এইটো হৈছে ৱেবচাইট চি ইটিচেল ডট ইন শ্লেছ গ্ৰেড আণ্ডাৰ স্ক'ৰ থ্ৰী ছ' এইটো আপোনালোকে ৱেবছাইটত গ'লে আপোনালোকে এনেকুৱা যিখন ইণ্টাৰফেচ আপোনালোকে পাব বা ছেবা ৱেবছাইট থ্ৰু দি আপোনালোকে ৰাউট হৈও যাব পাৰে বা আছাম ডট গভ ডট ইনতো আপোনালোকে যাব পাৰে চ' ইয়াতে আপোনালোকৰ এখন পেপাৰৰ কাৰণে আপোনাৰ এডমিট ৰিলিজ কৰা হৈছে যিখন হৈছে পেপাৰ থ্ৰী হায়াৰ ছেকেণ্ডেৰী লেভেল যিখিনি প'ষ্ট আছিলে আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো ইয়াতে ভৰাব লাগিব আৰু পাছৱৰ্ডটো ভৰাব লাগিব লগ ইন কৰিব লাগিব তাৰপাছত আপোনালোকে ডাউনলোড কৰিব পাৰিব এতিয়া কথা হ'ল যদি পাছৱৰ্ড কেনেবাকৈ পাহৰিছে ফৰগ'ড পাছৱৰ্ডত মাৰি আপোনালোকে সেইটো ৰিকভাৰ কৰি লগ ইন কৰি ল'ব চ' লগ ইন কৰি লৈ আপোনালোকে নিজৰ এডমিটখন ডাউনলোড কৰিব তাতে বহুতো ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন আছে চ' যেতিয়া এডমিট ডাউনলোড কৰিব তেতিয়া আপোনালোকে চাব আপোনালোকৰ ইয়াতে চাওক এপ্লিকেশ্যন নাম্বাৰটো প্ৰথমতে থাকিব তাৰপিছত ৰোল নাম্বাৰ থাকিব এপ্লিকেণ্ট নেম তাৰপিছত ফাদাৰ গাৰ্জেন নেম মাদাৰ নেম এপ্লিকেঞ্চ ডেট অফ বাৰ্থ জেণ্ডাৰ কেটেগৰী তাৰপিছত দিব্যাং হয় নেকি এইখিনি ডিটেইলছ থাকিব এইখিনি একজেক্টলি কাৰেক্ট আছেনে নাই একবাৰ চেক কৰি ল'ব নহ'লে এছ এল আৰ চিক আপোনালোকে মেইল কৰিব পাৰে ইয়াতে ফটো থাকিব চিগনেচাৰ থাকিব বহুতৰ ফটো চিগনেচাৰটো অহা নাই চ' মই কৈছোঁ যে আপোনালোকে ডাউনলোড কৰাৰ আগত অলপ সময় আপোনালোকে ৰখিব যাতে গোটেই পেজখন ফুল্লি ল'ড হয় ল'ড নোহোৱাকৈ আপোনালোকে নেটটো আপোনালোকে কাটি নিদিব চ' প'ষ্ট এপ্লাইড কি কি আপোনালোকৰ থাকিব চাওক য'ত মিনিমাম কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী বা ইকুইপেণ্ট একজাম চ' এই গোটেইখিনি বস্তু ইয়াতে আপোনালোকৰ আছে চ' চেণ্টাৰ ডিটেইলছটো আহিব যে ক'ত আপোনাৰ এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় একজামিনেশ্যন চেণ্টাৰ ডিটেইলছ চ' যোৱাবাৰ এনেকুৱা হৈছিলে যে জামুগুৰি হাই ছেকেণ্ডেৰী বুলি দিছে জামুগুৰি আছে আপোনাৰ শোণিতপুৰতো জামুগুৰি আছে আপোনাৰ গোলাঘাটতো মানুহ গৈ পেলাই গৈ শোণিতপুৰত ৰখি আছেগৈ তেনেকুৱা হৈছে চ' এই একে ঠাইৰ যিবিলাক নাম আছে আপোনালোকে ভালকৈ এই বস্তুটো চাই ল'ব অ'কে সেইটো খেলি মেলি নকৰিব চ' একজামিনেশ্যন চেণ্টাৰ ক'ত পৰিছে ডি এড্ৰেছ ক'ত আৰু ডিষ্ট্ৰিক্ট ক'ত এই বস্তুকেইটা আপোনালোকে বহুত ভালদৰে চাই ল'ব বহুতে ওপৰে ওপৰে চাই বা ভালকৈ নাচায় তেনেকুৱা ধৰণৰ হয় চ' এই বস্তুখিনি ভালকৈ চাব চ' পৰীক্ষাৰ আপোনালোকৰ ডেট হৈছে পোন্ধৰ ছেপ্টেম্বৰ দেওবাৰ ৰাতিপুৱা চাৰে দহটাৰ পৰা ডেৰটালৈকে হ'ব চ' আপোনালোকে এৰাউণ্ড নাইন থাৰ্টি মানত গৈ নিজৰ একজাম চেণ্টাৰ পাই যাবগৈ কাৰণ হিউজ নাম্বাৰ অফ এপ্লিকেন্স থাকিব আপোনালোকৰ দহ এঘাৰ লাখ যিহেতু মানুহ হ'ব চ' চব ঠাইত জাম লগাটো ট্ৰেফিক জাম লগাটো সেইটো এটা নৰ্মেল কথা যোৱাবাৰেই আমি তেনেকুৱা দেখিছিলোঁ ছ' সোনকালে যাব ডেৰশটা কুৱেশ্যন এক মাৰ্ককৈ ট'টেল ডেৰশ মাৰ্ক য'ত পইণ্ট টু ফাইভ নিগেটিভ চ' ইয়াতে কিছুমান ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যন আছে যেনে ধৰি লওক আপোনালোকৰ অ' এম আৰ চিট আপোনালোকৰ হ'ব অ' এম আৰ গোল গোল কৰিব লাগিব তাৰপিছত আপোনালোকৰ এখন ফটো আইডেণ্টিটি কাৰ্ড আপোনালোকে লৈ যাব লাগিব যিখন ধৰি লওক আধাৰ কাৰ্ড পেন কাৰ্ড ড্ৰাইভিং লাইচেন্স ভোটাৰ আইডি যিখন এটা হ'ব পাৰে ইয়াতে আপোনালোকৰ বস্তু একো লৈ নাযাব যিহেতু তাত ৰাখিবলৈ জেগা নাই বুলি তেওঁলোকে দিছে এইখিনিয়ে বস্তু আৰু বেলেগ তেনেকুৱা হেৰি নাই ছ' কুৱেশ্যন বুকলেটোত আপোনালোকে ৰাফ ৱৰ্ক কৰিব লাগিব আৰু দুবাৰ আপোনালোকে চহী কৰিব লাগিব এখন এবাৰ এটেণ্ডেঞ্চ বা ৰোল শ্বিটত আৰু আফটাৰ টেকিং দ্য চিজ এণ্ড যেতিয়া আপোনালোকে কুৱেশ্যন বুকলেট আৰু অ' এম আৰ আনচাৰ চিট আপোনালোকে ইণ্ডিজিলেটৰ ঘূৰাই দিব চ' এইবাৰো আপোনালোকক কুৱেশ্যন বুকলেট আপোনালোকক এইবাৰ নিদিয়ে অ'কে চ' কুৱেশ্যন আন অ' এম আৰ চিট আৰু কুৱেশ্যন বুকলেট যদি আপুনি ঘূৰাই নিদিয়ে যদি কুৱেশ্যন বুকলেটখন লগত লৈ আহে আপোনালোক এপচেণ্ট বুলি ধৰিব এই দুইটা বস্তু আপুনি দি থৈ আহিব লাগিব চ' এইবাৰো কুৱেশ্যন বুকলেট আপোনালোকক লৈ আহিব নিদিয়ে চ' ক'লা বা আপোনালোকে নীলা বল পইণ্ট পেইন আপোনালোকে লৈ যাব লাগিব সেইটো মনত ৰাখিব চ' এইখিনিয়ে কথা সেই ধৰণে আপোনালোকে নিজৰ যিখন এডমিট ডাউনলোড কৰিব পাৰিব আৰু ইম্পৰ্টেণ্ট ইনষ্ট্ৰাকশ্যনখিনি দেখালোৱে চ' মূল কথা হৈছে যে এইবাৰ আপোনালোকক এইবাৰো আপোনালোকক নিজৰ কুৱেশ্যন বুকলেটখন লৈ আহিব নিদিয়ে চ' আপোনালোকে কুৱেশ্যনবিলাক সকলোৱে অলপ অলপকৈ যদি মনত ৰাখি থয় ঘূৰি আহি পাই পেলাই যেতিয়া সকলোৱে নিজৰ কুৱেশ্যনকেইটা লিখিব গোটেই কুৱেশ্যন পেপাৰখন ৰিজেনেৰেট কৰিবলৈ সহজ হ'ব চ' এই বস্তুটো নাপাহৰিব আৰু পৰীক্ষা দিয়ক ভালদৰে খালী মূল কথা হৈছে যে যিখিনি ইনষ্ট্ৰাকশ্যন দিয়া আছে সেইখিনি ভালদৰে মানি চলিব আৰু নিজৰ এক্সাম চেণ্টাৰটো ভালদৰে চাই লওক আৰু যদি আপোনালোকৰ ডিটেইলছখিনিত যদি কিবা খেলি মেলি যদি আছে যিখিনি আপোনালোকৰ মানে দেউতাৰ নাম হওক মাৰ নাম হওক বা তেনেকুৱা ধৰণৰ যিখিনি বস্তু আছে সেইখিনিত যদি খেলি মেলি আছে দেন সেইটো আপোনালোকে প্ৰম্পলি আপোনালোকে এছ এল আৰ চিক ইণ্টিমেট কৰক যিহেতু এতিয়াও বহুত টাইম আছে চ' এডমিটখন ডাউনলোড কৰি লওক আৰু ভালদৰে ৰাখক বহুতে এনেকুৱা হৈছে যে এপ্লিকেশ্যন নাম্বাৰে পাহৰিছে চাওক আপোনালোকে ক'ৰবাততো থাকিব বিচাৰি পাই যাব আৰু নহ'লে এছ এল আৰ চিক আপোনালোকে মেইল কৰক আৰু আৰু বাকী পাছৱৰ্ড পাহৰাখিনিৰ ক্ষেত্ৰতো বাৰু ফৰ গেট পাছৱৰ্ড মাৰি আপোনালোকে উলিয়াই ল'ব পাৰিব চ' এতিয়া কথা হ'ল এডমিটো আহিলে প্ৰিপেৰেশ্যন একেবাৰে শেষ কৰক আৰু এতিয়া মাজত মাত্ৰ বাৰটা দিন চ' থেংক ইউ